মই ইতিমধ্যে শুনিছোঁ বহুতৰ মুখৰ পৰা যে ঈশান নিউজ বুলিয়ে এটা ডিজিটেল নিউজ চেনেল অতি সোনকালে আত্মপ্ৰকাশ কৰিব। মই অত্যন্ত সুখী হৈছোঁ। মই ইয়াৰ লগত জড়িত সমূহ ব্যক্তি প্ৰত্যেকজন ব্যক্তিক অন্তৰৰ নিভৃত কোণৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই আশা ৰাখিছোঁ ঈশান নিউজে অসমৰ মিডিয়া জগতখনত অন্যতম এটা স্তম্ভ হিচাপে গঢ় লৈ উঠিব আৰু অসমৰ ৰাজনৈতিক, সামাজিক, অৰ্থনৈতিক যিখন পৃথিৱী, সেই পৃথিৱীখনক ৰূপান্তৰ কৰাত সহায় কৰিব।